Chego is me Hajo. Emi ekdam dhuniya ko dress up kori ready. Arwar ha. Sao? Kot go aso ami? Okay. Aji tumi school na gola no? Tothapi tumi nogola. Hello everyone, welcome back to my channel. Moi Mehjabeen apnalokok hokoluke swagatam janalo. Aru aji ami goi asu Hajuloi. Husbandor khub bhal ejon bondhur loratur onnopakhonno ase. Ami taloke goi asu. Jiji paru okonokon dekhai jam society ki apnaloke hekoluke. Ami is not very fond of traveling, so sao aji ta ki kore mor kon bhoye lagi ase. Arham, boha boha, ebilak nokori ba. Jai mem silu ahi silu. Sab paper jama koriba asile, husband ni ahi pale. Kuchu khan bhangi silu sesao. Ahi palo, amin gao, ahi palo hazur palo ebi ko malu. Amje bohut na mohon dahi suna hazur palo. আৰু এফালে সিনারি বহুত বৰ ধুনীয়া সো কোন কোন দেখাই গৈছো আৰু এইটো হৈছে বিল্ডিং ল ট্ৰেনিং সেন্টাৰ ফৰ ম্যাজিষ্ট্ৰেটছ আৰু অকমান দূৰ গৈ আমি গণেশ মন্দিৰ পাম এই জায়গাখন বৰ ভাল লাগে মোৰ সো অকমান আপোনালোককো দেখালো নামিম বুলি ভাবিছিলো কিন্তু মানে সম্ভৱ নহল আৰু ইহঁতক লৈ আমি কোটা হি পালো গণেশ মন্দিৰ হে মন্দিৰ সো গণেশ মন্দিৰ আৰু হাম আৰু এতিয়া আহি পালো আমি হাজু আৰু গাড়ী পা নামিলো আৰু গৈ সৈতে ভিতৰলৈ আহিখন ঘৰ তালৈকে যাওঁ আমি এতিয়া মাইনা কোটা হালৈ আখালৈ বুলি মাতা হয় আচলতে তাৰ নাম দীপাংকৰ এয়া হৈছে হালৈ লৰাজন তে হৈ গল আৰু এয়া হৈছে মোৰ হাজবেণ্ডৰ ফ্ৰেণ্ড ডক্টৰ দীপাংকৰ হালৈ আকৌ এটা গান গোৱাচোন আৰু এয়া ঘৰ আহি পাই গ'লো আৰু ভিডিঅ' কৰা নহ'লে হাজোত কাৰণ এমিয়ে খুব বেছি কান্দি আছিলে আৰু এইজোপা হৈছে বগনভেলিয়াৰ গছ মই লাষ্ট ইয়াৰ ৰুইছিলোঁ এবাৰ খুব ধুনীয়াকৈ ফুলিছে চ' ভাবিলোঁ অকণ দেখাই দিওঁ আপোনালোকক মই ফাৰ্টিলাইজাৰ হিচাপে বানানা পিল ইউজ কৰিছিলোঁ আৰু তাৰে ৰিজাল্ট চাওক কিমান ধুনীয়া এইটো হৈছে আমাৰ নতুন মাইক্ৰ'ৱেভ আজি কিনি আনিছে ইয়াৰ লগত এনেকুৱা এটা খুব ধুনীয়া গিফ্ট পাইছোঁ দেখাম মই গিফ্টটো বাৰু খুলি এইটো এল জিৰ হয় এনেই বেচিক মডেলটোৱে লৈছোঁ আৰু এইটো গোল হয় নতুন নতুন অভেন আনিছা পাপাই এইটো ৰেক হয় আৰু এইটো হৈছে মাইক্ৰ'ৱেভ লগত দিয়া গিফ্টকেইটা এনেকুৱা মিক্সিং বাউলটো খুব ভাল কোৱালিটি যেনে লাগিছে মই এনেকুৱা মিক্সিং বাউল এটা ল'ম বুলি ভাবি আছিলোঁ ভালেই হ'ল ফ্ৰী পালেটো এনেও মনটো ভালেই লাগে আমাৰ লেডিজবোৰৰ নহয় জানো ঠিক আছে চাই থাকক আপোনালোকে ব্লগটো মই আগলৈ আৰু এটা কিবা এটা দেখাওঁ আৰু এয়া আজি কৰিব লৈছোঁ ফাৰ্ষ্ট টাইম নিজৰ ঘৰতে বহি পেডিকিউৰ আৰু কেনেকৈ কৰিছোঁ মই আপোনালোকক ক'ম ডিটেইলছত বাৰু একচুৱেলি মই এটা অনলাইন এপ ইউজ কৰি এইটো বুকিং কৰিছোঁ
জনাম আপোনালোকক। আৰু এম এ নানীৰ কোলাত বহি মোক চাই আছে পেডিকিউৰ কেনেকৈ কৰোঁ। ডাঙৰ হয়তো তাই চব এইবোৰ কৰিব লাগিব। আৰু বিশেষ একো নাই আজিৰ ব্লগটোত, মই ইমানখিনিতে সামৰণি মাৰিম। কিন্তু তাৰ আগতে মই জনাই দিওঁ যে পেডিকিউৰটো মই ফ্ৰম আৰ্বান কোম্পানী কৰাইছোঁ। এইটো অনলাইন বুকিং কৰিব পাৰে, লিংকটো লাগিলে মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আপোনালোকে ইনষ্টেণ্ট 100 rupees এটা ডিছকাউণ্টো পাব। চ' ট্ৰাই কৰিব, খুব ভাল ছাৰ্ভিচ দিয়ে তেওঁলোকে। ইমানেই আৰু। চ' আজিৰ ব্লগটো মই এইখিনিতে সামৰিছোঁ। আশা কৰোঁ আপোনালোকৰ চাই ভাল লাগিলে। লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ একদম নেপাহৰিব। তো এতিয়া মই মোৰ পেডিকিউৰটো এনজয় কৰিলোঁ। আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকক পুনৰ লগ পাম। টিল দেন ষ্টে হেপী, ষ্টে হেল্ডি, ষ্টে কানেক্টেড এণ্ড টেক কেয়াৰ এভৰিওৱান। বাই বাই।